অধ্যক্ষ মহোদয়, আমি উত্তর পেয়েছি, কিন্তু আমি এই উত্তরের উপর বিলকুল সন্তুষ্ট নয়। কারণ আমার আলগাপুর সমষ্টির হাইলাকান্দি ব্লকের অধীনে থাকা জিতা নদী এই পবিত্র সদনে আমি অনেকবার এই প্রশ্ন এনেছি। 2021 সালে আমার মাননীয় মন্ত্রী বলেছিলেন যে পুঞ্চি সাপেক্ষে করে দেওয়া হব, বা একটা ডিপিআরও বানানো হয়েছিল 24 কোটি টাকার, সোয়েল চেষ্ট করা হয়েছিল, সেইখানে এডিশনাল চিফ ইঞ্জিনিয়ারও গিয়েছিলেন বিভাগীয় অফিসাররা, কিন্তু আজ পর্যন্ত কাজে কিছুই হয় নাই। এই নদীর কারণে 2007 সাল থেকে এখন পর্যন্ত কৃষকদের লক্ষ লক্ষ টাকা লুসকান, সেইখানে যদি সেই কাজ করে দেওয়া হয় তাহলে অনেক ক্ষতি হয় সেই জায়গাতে। আমি আপনার মাধ্যমে মন্ত্রী মহোদয়কে অনুরোধ করছি যাতে সেই কাজ টুকু করে দেওয়ার জন্য। মন্ত্রী মহোদয়, ধন্যবাদ। সম্মানীয় অধ্যক্ষ ডাঙরিয়া, কথাটো হৈছে আমাৰ প্ৰিন্সিপল। অধ্যক্ষ ডাঙৰীয়া, আমি পৰীক্ষামূলকভাৱে জীয়াভৰলীত খনন কাৰ্য চলাইছিলোঁ, কিন্তু অপ্ৰিয় হ'লেও সত্য যে আমি ফেইল হৈছোঁ। অসমৰ নদীসমূহৰ যিসমূহ নদী পাহাৰৰ পৰা নামি আহে তাৰ অলপ পিকুলিয়াৰ কেৰেক্টাৰ আছে। অধ্যক্ষ ডাঙৰীয়া, এই নদীসমূহৰ পৰা বালি নামি আহে, গতিকে বালি নামি অহাৰ কাৰণে য'ত আমি খনন কৰোঁ বা এবাৰে আমি এক্সপেৰিমেণ্ট কৰিছোঁ তাত আকৌ বালি নামি আহিছে। গতিকে অধ্যক্ষ ডাঙৰীয়া, আমি তাতে কোনো স্কিম লোৱাই নাই, সেইটো সঁচাটো মই কৈছোঁ যে স্কিম লোৱাই নাই। জীয়াভৰলী নদীত আমি এক্সপেৰিমেণ্ট কৰিছিলোঁ, কিন্তু অপ্ৰিয় হ'লেও কৈ স্বীকাৰ কৰিছোঁ যে এইটো ফেইল লৈছোঁ, কাৰণ বালি নামি আহে। যিবাৰে কৰিছোঁ অলপ দিনৰ পাছত বালি নামি আহিলে, কিন্তু অধ্যক্ষ ডাঙৰীয়া, য'ত বালি নামি নাহে তাত আমি পৰীক্ষামূলকভাৱে অন্য 2-3খন নদীতো খনন কাৰ্য আমি আৰম্ভ কৰিছোঁ। তাৰে এখন হৈছে আমাৰ কলং নদী, নগাঁৱত আমি 3 কিলোমিটাৰ এৰিয়া আমি খনন কাৰ্য ইতিমধ্যে পূৰ্ণগতিত চলাই আছোঁ। যোৱা বছৰ অধ্যক্ষ ডাঙৰীয়া, আমি শদিয়াৰ কুণ্ডিল নদীত আমি কেইবাটাও অঞ্চল, মানে একে দীঘলীয়াকৈ নহয়, প্ৰায় কেইবাটাও অংশত কুণ্ডিল নদীত আমি খনন কাৰ্য কৰিছিলোঁ। সেই খনন কাৰ্যৰ কাৰণে কুণ্ডিল নদীৰ বানপানী নাইকিয়া হৈছে। কিন্তু মই কি ক'ব খুজিছোঁ, যদি দীঘলীয়াকৈ আমি নদীখনৰ খনন কাৰ্য চলাওঁ আৰু যদি আকৌ পাহাৰৰ পৰা বালি নামি আহে তাত কৰিব লগা আমাৰ একো নাথাকে। গতিকে যিহেতু বিধায়কগৰাকীয়ে প্ৰশ্নটো উত্থাপন কৰিছে, মই তেখেতকতো ব্যক্তিগতভাৱে বহুতবাৰ লগ পাইছোঁ, মোক তেখেতে কোনো কেতিয়াও ব্যক্তিগতভাৱে জনোৱা নাই, আজি যিহেতু জনাইছে তাতে আমি এটা কামটো কৰিব পাৰোঁ নেকি তাৰ কাৰণে চিন্তা চৰ্চা কৰিম, বা আমি ইঞ্জিনিয়াৰক পঠাই তাৰ জৰীপ কৰিম। অধ্যক্ষ ডাঙৰীয়া, তেখেতৰ সমষ্টিত এই মুহূৰ্তত প্ৰায় 60 কোটি টকাৰ কাম চলি আছে। যোৱা বছৰ দুটা বাথৰি ভাঙিছিলে আৰু গোটেই মথাউৰি দুটা আমি কমপ্লিট কৰিছোঁ, কাম কমপ্লিট হোৱা নাই। সেই আমি যোৱা বছৰ এটা সিদ্ধান্ত লৈছিলোঁ, য'ত ব্ৰিজ হ'ব সেই ব্ৰিজ হোৱা গোটেই মথাউৰিটো আমি সম্পূৰ্ণকৈ আৰ এছ কৰিম, ৰেজন ষ্টেণ্ডেনিং কৰিম। এইবাৰ আমি বেলেগ কৰিছোঁ, এইবাৰ আমি আৰ এছ নকৰোঁ, ৱাইডেনিং কৰিম। এই তেনেকৈ তেখেতৰ সমষ্টিত যোৱাবাৰ দুটা মথাউৰি ভাঙিছিলে আৰু এই দুটা মথাউৰি কাটাখালৰ বাওঁপাৰে 44.20 কৰোৰৰ কাম চলি আছে, মানে 44.20 কোটি টকাৰ কাম চলি আছে, আৰু বাওঁপাৰে 15.39 কোটি টকাৰ কাম চলি আছে। এতিয়া কোনোবাই কেতিয়াবা কৈ দিয়ে বিৰোধীৰ সমষ্টিটো কাম নহয়। তেখেতৰ সমষ্টিৰ দুটা মথাউৰি পৰিছে, দুইটাৰে কাম পূৰ্ণগতিত চলি আছে আৰু 60 কোটি টকা যোৱাবাৰ দিছো। এতিয়া মোক আপোনালোকে কওকচোন, তেজাৰী ব্ৰেঞ্চৰ পৰাই কৈছে আমাৰ তাতে দিয়া নাই, আপোনালোকৰ তাত দিছে। আমি কাকো অন্যায় কৰা নাই, আমি কাকো বেলেগ দৃষ্টিৰে চোৱা নাই, অসমখনৰ ডেভেলপমেণ্ট কৰিব লাগিব সেই দৃষ্টিৰে চাইছোঁ।
তোমাদের ইউডিএফটাতে বেশি হয়েছে আর কংগ্রেসত নহয় নহয় প্লিজ প্লিজ মন্ত্রী মহোদয় আপনি কাম করা নাই এটু মই কোয়া নাই আপনাক মই ধন্যবাদ দিছো আমার সমষ্টি যথেষ্ট কাম কৰিছো কিন্তু আমি এইটো কব বিচাৰিছো আপনাক হব এটো করিম বলি কলে জিতা নদীত কোনো পালি আহা নাই আপনি নিজে যদি যায় উপস্থিত হয় আপনার কোয়েশ্চন তো করো কোয়েশ্চন তো করো অনুরোধ করেছি রিকোয়েস্ট করেছি আমার কাম কিনি করে দাও হব করে দিম বলে কলে মন্ত্রী ডাঙ্গরি হব মোর কামটো করে দাও ধন্যবাদ তেখেতটাতে মই যাম হব মই তো বড়াকবলি গৈ থাকো এই নদীখন মই প্রথমেতো কৈছিল অফিসার প্রথম তেখেতে যেটা কলে আপনি যাব লাগে মই নিজে যাম নয় একেলগে ঘোরা তো আমি ফটো দেখিছিল কিবা নাই বেহেতু কোয়া নাছিলে তেতিয়া আচ্ছা ভিডিও আইছিলে তে ঠিক আছে তেও গন্ডগোল করা ভিডিও আইছিলে ধন্যবাদ গদি আহাবার গয়ে এটু সাই শ্রী ধর্মেশ্বর কর কোয়েশ্চন নম্বর 43